Hello students, my name is Gunjan Handique and I am going to talk to you about this channel. We are going to class 10 or Puhar lesson 2, Puhar Puti Falon or Puti Haram. I have already uploaded this lecture, which is Puhar's basic definition and Puhar Puti Falon. So, what is it? What is it? Explain it. Today, I am basically going to talk to you about Dapun, or Dapun, or Dapun. উত্তল অবতল আৰু সমতল দাপোনৰ বিষয়ে অলপ পঢ়িম তেতিয়া আহকচোন আজি ভিডিঅটো আমি আৰম্ভ কৰো সকলোৱে পেন আৰু বহি উলিয়াই লোৱা আৰু আজি আমাৰ এই ধুনীয়া ক্লাছটো আৰম্ভ কৰো তেতিয়া আমি অলৰেডি পঢ়ি আহিছিলোঁ কি পোহৰৰ প্ৰতিফলন পোহৰ কি হয় পোহৰৰ সূত্ৰ প্ৰতিফলনৰ সূত্ৰ কিটা পঢ়ি আহিছিলোঁ আজি পঢ়িম পোহৰৰ সেই জোখত পৃষ্ঠত প্ৰতিফলিত পৃষ্ঠ আছিলে সেই পৃষ্ঠখন যদি ঘূৰণীয়া হয় গোলাকার হয় মানে তাৰ পৰা আহিম আৰু আমাৰ দাপুনৰ কথা কয় দাপুন সাধাৰণতে তিনি প্ৰকাৰৰ কি আছেলে উত্তল অবতল আৰু সমতল আজি আমি দাপুনৰ বিষয়ে পঢ়িম দাপুনৰ ভিতৰত পঢ়ি আমি গোলাকার দাপুন গোলাকার দাপুন গোলাকার মানে স্ফিয়ার Fear, আমি কওঁ যে গুলক গুলক গোলাকার দাপুন মানে গোলাকার মানে ধৰি লৈছো আমি এটা আকাৰ আমাৰ এটা গোলক গুলক এটা আছে গুলকটোক যদি মই সমানে দুটা ভাগ কৰি দিওঁ তোমালোকে ক্ৰিকেট বল দেখিছা হয়তো ক্ৰিকেট বলটো যদি কেতিয়া ফাটি যায় টুকুৰা হৈ যায় দুটা টুকুৰা হয় ন দেখিলে বাতিটো নিচিনা হৈ যায় এটা আচ্ছা ধৰি লৈছো যদি তাৰে এই ভিতৰৰ সাইডটো বন্ধ হয় বন্ধ মানে যাৰ মাজেদি পোহৰ পাৰ হৈ নাযায় আৰু বাহিৰৰ সাইডটো যদি মসৃণ হয় মানে এই কাঁচৰ নিচিনাকে মানে তোমালোকৰ তাত মুখ আইনা চোৱা আইনাখনটো আছে নহয় আইনাখন নিচিনা বাহিৰৰ চাইডে বন্ধ ভিতৰ চাইডে মানে তাৰ যোনটো চাইডে মুখ চোৱা যায় সেইখন মানে কি প্ৰতিফলন হয় আনখন চাইডে বন্ধ হৈ থাকে আচ্ছা ধৰি লৈছো এই গোলাকাৰ দাপোনৰ এই ভিতৰৰ চাইডটো কি বন্ধ এই এনেকুৱা মানে এনেকুৱা এই ভিতৰৰ চাইডটো বন্ধ আৰু বাহিৰৰ চাইডটো যদি খোলা হয় এই পৃষ্ঠ পোহৰটো আহিলে কোনটো পৃষ্ঠত পৰিব এই উঠঙা পৃষ্ঠটো পৰিব উখোৰা পৃষ্ঠটোত পৰিব আৰু এই দাপোনখন যোনটো চাইডে এই মুকুতা চাইডটো ভিতৰৰ চাইডটো বন্ধ বাহিৰৰ চাইডটো খোলা বুলি কৈ লৈছো মানে য'ত পোহৰ প্ৰতিফলন হ'ব পাৰে তাক আমি কিন্তু ভিতৰৰ চাইডটো পোহৰ প্ৰতিফলন হ'ব নোৱাৰে তেনেকুৱা দাপোনক কোৱা হয় উত্তল দাপোন কনভেক্স লেন্স আৰু যদি ইয়াৰ বাহিৰৰ চাইডটো বন্ধ হয় আৰু ভিতৰৰ চাইডটো যদি কি হয় খোলা হয় মানে পোহৰ প্ৰতিফলন ঘটিব পাৰে তেতিয়াহ'লে তাক আমি কি বুলি কোৱা হওঁ অৱতল দাপোন ইয়াৰ আগত অলৰেডি এটা লেকচাৰ হৈছে যদি তোমালোকে কোনোবাই চোৱা নাই প্ৰথমতে সেইটো লেকচাৰ চোৱা তাৰপিছত ছেকেণ্ড লেকচাৰ চোৱা ঠিক আছে আচ্ছা এতিয়া এই গোলাকাৰ দাপোন গোলাকাৰ দাপোন মানে নো কি গোলাকাৰ দাপোন হৈছে গোলকৰে এটা অংশ গোলাকাৰ দাপোন মানে কি এটা গোলকৰ এটা অংশ য'ত কাটি দিয়া হৈছে চাপ'জ যদি গোলকটো কাটি দিলোঁ যিটো টুকুৰা থাকি যাব ন সেইটো হৈছে কি তাক সেইটো কি তাক সেইটো হৈছে গোলাকাৰ দাপোন আচ্ছা গোলাকাৰ দাপোনখন দেখিবলৈ কেনেকুৱা হ'ব এনেকুৱা হ'ব বস্তুটো বাতিটোৰ নিচিনাকে হেতাখন তোমালোকে চামুচখন চোৱাচোন চামুচৰ এটা ভিতৰৰ চাইড দেখিবা এটা বাহিৰৰ চাইড দেখিবা এই ভিতৰৰ চাইডটো হয় চামুচৰ ভিতৰৰ চাইডটো হয় অৱতল আৰু উল্টা চাইডটো যদি চোৱা যায় সেইটোক কোৱা উত্তল মানে গোলক এটাক যদি মই সমানে কাটি দিওঁ দুটা ভাগত বা দুটা টুকুৰা পাম তাৰে দুইটা টুকুৰা যদি বেলেগ বেলেগ এটা উঠঙা চাইডৰ পৰা চালোঁ এটা ভিতৰৰ চাইডৰ পৰা চালোঁ ভিতৰৰ চাইডৰ পৰা চোৱাটোক কোৱা হয় অৱতল দাপোন বাহিৰৰ চাইডৰ পৰা চোৱাটোক কোৱা হয় উত্তল দাপোন খুব বুজিছা তোমাক আচ্ছা এইখিনি হৈছে গোলকটো গোলকটো আমি এইটোক কোৱা অৱতল দাপোন এইটোক কোৱা উত্তল মানে যদি মই আঁকো এইখন হৈছে এইখন হৈছে অৱতল য'ত ভিতৰৰ চাইডটো বন্ধ বাহিৰৰ চাইডটো কি খোলা এনেকুৱাকৈ হ'ব পোহৰটো পোহৰটো এনেকৈ আহিব আচ্ছা এইখন হয় অৱতল তেতিয়াহ'লে অৱতলত কি ভিতৰ পেকা চাইডটো খোলা ভিতৰৰ চাইডটো সব বুজিছা এইখনক কোৱা হয় উত্তল দাপোন এইখন অৱতল আৰু সমতলখন তোমালোকে দেখিছাই যোনখন তোমালোকে নিজৰ মুখখন চোৱা ছোৱালী মানে দুঘণ্টা দুঘণ্টা
জোৰাগত বহি থাকে সেখনে আছে কি সমতল দাপো আচ্ছা যায় নহ এটো এটো ডায়াগ্রামটো বেসিক্যালি ড্র কৰি লোৱা তাৰতে আমি ইয়া কিছুমান বস্তুবোৰ কিছুমান নাম আছে যে তাপুনখন কিছুমান কি কি বস্তু আছে যেনে কি এডাল ৰেখা দলক কয় মুখ্য অক্ষ ঠিকনে পুহি যেনে আমি জানিব লাগিব বেসিক ডেফিনিশন বৰ কি কি আচ্ছা আমি অবতল দাপুনখন কে প্ৰথম পঢ়ি লৈছো অবতল দাপুন এয়া পোহৰৰ প্ৰতিফলন বহি আছো দেই কাৰণ প্ৰতিফলন হ'ব ন এইবোৰ দাপোনত কি হয় প্ৰতিফলন পোহৰটো গৈ খুন্দা খাই ঘূৰি আহে মানে প্ৰতিফলন বহি আছো আচ্ছা অবতল দাপোনৰ কাৰণে বেছিক বস্তু কি এইখন হৈছে অবতল দাপোন আৰু কিবা তোমালোকে কম্পাছ বা প্ৰটেক্টৰ বা কোনোমান যন্ত্ৰ ইউজ কৰিব পাৰা ধৰি লৈছো দাপোনখন এম এন ইয়াৰ মাজতে এডাল ৰেখা অংকন কৰিছো ৰেখাডাল যে কাল্পনিক ৰেখা ইয়াৰ কোনো অস্তিত্ব নাই জাষ্ট ৰেখা আৰু এই দাপোনখন কেনেকুৱা দেখিবলৈ বাতিটোৰ নিচিনা চামুচখনৰ নিচিনা মানে ভিতৰত এনেকুৱা হ'ব অলপ ইমাজিন কৰা বস্তুটো এনেকুৱা হৈ আছে মানে মই কাষত ডায়েগ্ৰাম এটা দেখাই দিম বাৰু কেনেকুৱা হয় তোমালোকে তাত চাবা যাই নহওক এইখনত এইডালত যোনডাল লাইনডাল এইডাল কাল্পনিক ৰেখা এই ৰেখাডালক কয় মুখ্য অক্ষ প্ৰিন্সিপাল এক্সিচ মুখ্য অক্ষ ঠিক আছে ইয়াৰ কোনো অস্তিত্ব নাই এডাল মুখ্য অক্ষ জাষ্ট এডাল ৰেখা কল্পনা কৰা হৈছে পুৰা সু মাজত মানে চাপ'জ এইখন হৈছে আমাৰ হেৰিখন এইখন এইখন হৈছে আমাৰ কি অৱতল দাপোনখন অৱতলনত একদম মাজৰ যোনটো পইণ্টটো তাৰ মাজে এডাল ৰেখা এনেকৈ ৰেখাডাল কল্পনা কৰে তাৰমানে এনেকৈ চোৱা এইখন এনেকৈ আছে মানে এনেকে পুৰা সু মাজৰ এইটো এনেকে কল্পনা বুজিছা মানে একজেক্টলি মাজত ইয়াৰ মাজেদি গৈছে আচ্ছা ইয়াৰ যোনটো মাজৰ বিন্দুটি গৈছে ন যোনটো বিন্দু সেইটোক কোৱা হয় মেৰু তাক কি বুলি কোৱা হয় মেৰু বুলি কোৱা মেৰু কি এই মুখ্য অক্ষ ৰেখাডাল গোলাকাৰ দাপোনৰ কেন্দ্ৰৰ মাজেদি যিটো পাৰ হৈছে যোনটো কেন্দ্ৰ গোলাকাৰ দাপোনৰ কেন্দ্ৰটোক কি বুলি কোৱা হয় মুখ্য চৰি মুখ্য নহয় মেৰু বুলি কোৱা গোলাকাৰ দাপোন কি গোলাকাৰ দাপোন এটা গোলকৰে এটা অংশ মানে এইটো যদি আমি এনেকে আকৌ এটা গোলক বনিব আচ্ছা গোলকটোৰ এটা কি থাকিব এটা কেন্দ্ৰ থাকিবনে থাকিব নাই গোলক হলে তাৰ এটা কেন্দ্ৰ থাকিব নাই এটা বৃত্ত হলে এটা গোলক হলে এটা কেন্দ্ৰ থাকিব ন আচ্ছা সেই কেন্দ্ৰটোক কোৱা হয় সেই কেন্দ্ৰটো কি বুলি কোৱা হয় ইয়াৰ কাৰণে কয় ভাঁজ কেন্দ্ৰ ভাঁজ কেন্দ্ৰ কাক বোলে কেইটা পৰীক্ষাত আহে আমি কেনেকে লিখিম মই লিখি দিছো এবাৰ নিজে কৰিলে হ'ব লিখি দিওঁ নে কৈ দিওঁ লিখি দিব লাগে কৈ দিছো শুনা নাই ইমান লিখিম শুনা বোলে মই কৈ যাওঁতে লিখি ল'বা ভাঁজ কেন্দ্ৰ কাক বোলে ভাঁজ কেন্দ্ৰ হৈছে গোলকৰ গোলাকাৰ দাপোন গোলকৰ এটা অংশ গোলাকাৰ দাপোন গোলকৰ এটা অংশ সেই গোলকটোৰ এটা কেন্দ্ৰ আছে সেই কেন্দ্ৰটো কি বুলি কোৱা হয় ভাঁজ কেন্দ্ৰ বুলি কয় জাষ্ট ইমান লিখিলে যাক আমি কি বুজাওঁ কেপিটেল চিৰে সূচিত কৰোঁ সূচাওঁ আচ্ছা তেতিয়াহ'লে ইয়াৰ কেন্দ্ৰৰ পৰা এই মেৰুলে এটা দূৰতা থাকিব যাক কোৱা হয় ব্যাসাৰ্থ যিহেতু আমি ইয়াত ব্যাসাৰ্থ কৰি কি বুলি কম আচ্ছা ইয়াৰ নাম ব্যাসাৰ্থ এৰিব এই ব্যাসাৰ্থ আমি কি বুলি কম ভাঁজ ব্যাসাৰ্থ ভাঁজ ব্যাসাৰ ডেফিনেশ্যন কেনেকে লিখিম গোলাকাৰ দাপোন গোলকৰ এটা অংশ ঠিক আছে এই গোলকটোৰ এটা ব্যাসাৰ্থ থাকিব সেই ব্যাসাৰ্থ হ'লে আমি কি বুলি কওঁ ভাঁজ ব্যাসাৰ্থ ইমানটা লিখি দিব তাক আমি কি কেপিটেল আৰ এই ভাঁজ ব্যাসাৰ্ধৰ আধা দূৰত্বত থকা বিন্দুটোক কোৱা হয় ফোকাছ কেপিটেল ফোকাছ বা মুখ্য ফোকাছ কি বুলি কওঁ ফোকাছ বা মুখ্য ফোকাছ বুলি কওঁ ফোকাছৰ ডেফিনেশ্যন পৰীক্ষাত আহে মই তাত ধুনীয়াকৈ লিখি আছো প্ৰথমতে এডালক কোৱা হয় মুখ্য অক্ষ ঠিক আছে চি ভাঁজ কেন্দ্ৰ ভাঁজ ব্যাসাৰ্থ
মুখ্য ফোকাস কাক বলে লিখাম তো মেরু আর এদল কি হয় অবতলকার সেম হব অবতলকার বস্তুটো সেমই হব ন খালি বস্তুটো ইফালে হব সি ইয়াত থাকিব সি ইয়াত থাকিব কারণ বন্ধ হয় ন এফ আধা ইয়াত থাকিব সি ইয়াত থাকিব ইয়াত থাকিব এম এন বুঝি পাইছা এখন অবতলৰ কাৰণে এখন অবতলৰ কাৰণে এখন উত্তলৰ কাৰণে ঠিক আছে দেখিলে পুট কৰা ড্র কৰা আচ্ছা মুখ্য ফোকাস কাক বলে মুখ্য ফোকাস পরে মই দুটা ডায়াগ্রাম ড্র কৰো চাবা এখন হৈছে অবতলৰ কাৰণে অবতল ইয়াত আছে আধাতে হয় কি এফ আচ্ছা এফৰ চি নালাগে ইয়াতে কাৰণে চি ৰাখিছোঁ এম এন ফ্ৰী হেণ্ড নাই কিবা দেই কম্পাছ চম্পাছ ইউজ কৰিবা এনেই নৰ্মেল হাতে নহয় মই এতিয়া ইয়াত বৰ্ডত কম্পাছ ইউজ কৰিব পৰা নাই কাৰণে নাই কৰা মাজতে হ'ব কি ধৰি লৈছোঁ ইয়াৰ পৰা পোহৰ আহিছে হ'ব পোহৰটো এনেকৈ আহিব খুন্দা খাই এইটো চোৱা এনেকৈ ভিতৰলৈ মুকুতা হৈ আছে ন খুন্দা খাই গ'লে আহিব ভিতৰলৈ আহিবনে পোহৰটো ভিতৰলৈ আহিব এনেকৈ যাবনে এনেকৈ যাব পোহৰটো এনেকৈ গৈ খুন্দা খাই ভিতৰলৈ আহিব সিহঁতে পৰস্পৰক সদায় যিমানেই ৰেখা নাটানো সদায় ইয়াৰ মাজেৰে কটা কটি গৈ ঘূৰিব যিমানেই নাকাটা সদায় এনেকুৱা মাজেদিয়ে ঘূৰিব সঁচা সুচিকে কটা কটি কৰিব মানে এতিয়া কাক বোলে ডেফিনেশ্যন দেখিলে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰেখাবোৰে দাপোনৰ পিছত খুন্দা খায় কোনো এটা বিন্দুৰ মাজেদি পৰস্পৰ কটাকটি কৰে সেই বিন্দুটোক আমি কি বুলি কয় মুখ্য ফোকাস বুলি কোৱা হয় কাৰ কাৰণে অবতল দাপোনৰ কাৰণে আচ্ছা উত্তল দাপোনৰ কাৰণে কি হ'ব উত্তল দাপোনটো এনেকুৱা হ'ব এনেকুৱা হয়নে ভিতৰ চাইডটো বন্ধ এনেকুৱা হ'ব এনেকুৱা হ'ব এনেকা এনেকা লাইটটো যাব আচ্ছা লাইনটো এনেকৈ যাব ইয়াৰ কি পোহৰ ৰশ্মি হয় হ'ব এটাটো মুখ্য অক্ষ এম এন আচ্ছা এতিয়া আছে পৃষ্ঠটো এনেকুৱা পোহৰ যদি এনেকৈ আহি ইয়াত যদি খুন্দা খায় এনেই ঘূৰি গুচি যাবনে মই যদি ইয়াত বল্টা মাৰি দিওঁ বল্টা এনেই গুচি যাব ইয়াত যদি মাৰোঁ কি হ'ব এনে ভিতৰলৈ সোমাই গুচি আহিব চোৱা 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 ইয়াত যদি মই বল্টটো মাৰোঁ এনে সোমাই ভিতৰলৈ সোমাব এইফালে এতিয়া দাপোনৰ এনেকুৱা উল্টা মাৰিলে ওপৰত গুচি যাবনে মানে যেতিয়া মই এনেকৈ মাৰিম ন পোহৰটো এনেকে খুন্দা খাই এনেকে ঘুৰি যাব এনেকে খুন্দা খাই এনেকে ঘুৰি যাব ঘুৰি যাব কিন্তু সিহঁতে পৰস্পৰ কোনোবা এটা বিন্দুত কাটি অহা যেন লাগিব সেইটো সঁচা সুচিয়ে কটা কটি কৰিব জানো নকৰে সেইকাৰণে মই এইফালে ডটেড লাইন দিছো দেখিছানে এইফালে ডটেড লাইন দিছো মানে সিহঁতে পৰস্পৰ কটা কটি নকৰে কিন্তু কোনো এটা বিন্দুত কটা কটি কৰি অহা যেনহে লাগিব মানে অবতলৰ কাৰণে ডেফিনেশ্যন কেনেকৈ উত্তলৰ কাৰণে লিখিম মানে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰেখাবোৰে প্ৰতিফলিত পৃষ্ঠত খুন্দা খায় বা অবতল দাপোনত খুন্দা খায় বা প্ৰতিফলিত ঘটি কোনো এটা বিন্দুৰ পৰা কাটি অহা যেন লাগে সঁচাচিয়া নহয় দেই মিছামিচিকৈ সঁচাচিয়া কটাকটি নকৰে সেইকাৰণে কি অসত সৎ মনত পৰিছেনে অকণ অকণ সেইখিনি কম বাৰু কটাকটি নকৰে জাষ্ট কাটি অহা যেনহে লাগে সেই বিন্দুটো আমি কি বুলি কওঁ মুখ্য ফোকাস লিখা মুখ্য অক্ষৰ ছবিটা কি লগা সমান্তৰালকৈ অহা ৰশ্মিবোৰে ৰশ্মিবোৰে প্ৰতিফলিত পৃষ্ঠত প্ৰতিফলিত পৃষ্ঠত খুন্দা খাই খাই অবতল দাপোনৰ ক্ষেত্ৰত অবতল দাপোনৰ ক্ষেত্ৰত ক্ষেত্ৰত কোনো এটা নিৰ্দিষ্ট নিৰ্দিষ্ট
বিন্দুর মাঝেদি মাঝেদি খসা খসি কই খসা খসি কই কটা কটি করে আর উত্তল দাপুনর ক্ষেত্র দাপুনর ক্ষেত্র কোনো একটা বিন্দুর মাঝেদি কাটি অহা যেন লাগে অহা যেন হে লাগে দেই সঁচা সচিকে নাকাটে যেন লাগে কি বুলি কোৱা হয় মুখ্য প্ৰকাশ বোলে হব ইয়াৰ পৰা গ'লে এইটো চি আছিলে আচ্ছা এইটো ফুট কৰা এইটো বহুত ইম্পৰ্টেণ্ট এইটো পইচাত আহিবও পাৰে লিখি লোৱা সেইকাৰণে আগতে কৈছিলে তোমালোকে হয়তো মনত আছে হয়তো যে কিতাপত লিখা থাকে যে যিবোৰ মানে মানে অবতল দাপোনৰ ক্ষেত্ৰত সিহঁতৰ প্ৰতিবিম্ব সঁচা খুচিকে কটা কটি কৰে সঁচা খুচি গঠন কৰে মানে সৎ প্ৰতিবিম্ব গঠন কৰে আৰু ইয়াত অবতল দাপোনত অবতল দাপোনত মানে সৎ প্ৰতিবিম্ব গঠন কৰে আৰু উত্তল দাপোনত অসৎ প্ৰতিবিম্ব অসৎ মানে কি সঁচা খুচিকৈ কটা কটিকে নকৰে মানে ইয়াত পোহৰ ৰশ্মিয়ে সঁচা খুচিকৈ কটা কটি কৰিছে নে কৰিছে সেইকাৰণে সিহঁতৰ প্ৰতিবিম্ব কি হয় সদায় সৎ হয় আৰু ইহঁতৰ কটা কটি কৰিব নোৱাৰে কাৰণে সিহঁতৰ প্ৰতিবিম্ব কি হয় অসৎ এটা কথা জানি লোৱা ইয়াৰ পৰা ইয়ালৈ দূৰত্ব কিমান আছিলে এইটো কি হয় এইটোতো ভাজ ব্যাসাৰ্ধ আৰ আছিলে মন আছেনে আৰ এইটো কি হয় এইখনক কোৱা হয় ফকাছ দৈৰ্ঘ্য এফ স্মল এফ ঠিক আছে এইখন যদি হ'ল পুট কৰা তাৰপিছত বেলেগ এটা টপিক পঢ়ো যদি হ'ল তেতিয়াহ'লে আমি আৰু অকণমান বস্তু দুই এটা ডেফিনেশ্যন জানি থওঁ লক্ষ্য বস্তু দূৰত্ব চৰ্ত দুই এটা আছে সেইটো জানিলে ইন্ট্ৰডাকশ্যন ক্লাছকেইটা শেষ হ'ব ডাইৰেক্ট আমি হেৰি পঢ়িব পাৰিম এফালে দত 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 এম এন পি ইয়াত কি আছিলে চি এইখন আছিলে হয়নে ধৰি লৈছোঁ ইয়াতে কিমান লক্ষ্য বস্তু আছে হ'ব লক্ষ্য বস্তু কাক কোৱা হয় মই ৰখি আছোঁ আইন এখনৰ আগত মই লক্ষ্য বস্তু মোৰ প্ৰতিবিম্ব তাত গৈ পৰিব য'ত মই দেখা পাম যিটো ৰখি থাকিব সেইটো হৈছে মোৰ প্ৰতিবিম্ব আৰু মই ৰখি আছোঁ মই লক্ষ্য বস্তু লক্ষ্য বস্তু সেইটো লক্ষ্য বস্তু ৰখি আছে চাপোজ লক্ষ্য বস্তুৰ পৰা পিলৈকে ইয়াৰ পৰা ইয়ালৈ পিলৈকে দূৰত্বটোক কোৱা হয় লক্ষ্য বস্তুৰ দূৰত্ব লক্ষ্য বস্তুৰ দূৰত্ব যাক খুচুৱা হয় ইউৰে হ'ব অকণমান কৈ দিছোঁ সেইকেইটা পাছত লাগিব ধৰি লৈছোঁ ইয়াৰ কাৰণে প্ৰতিবিম্বটো ইয়াতে গঠন হৈছে প্ৰতিবিম্বটো প্ৰতিবিম্ব কি হয় য'ত ইমেজটো গঠন হয় যোনটো প্ৰতিবিম্বৰ দূৰত্ব ইয়াৰ পৰা ইয়ালৈকে তাক কোৱা হয় ইয়াৰ এইটো প্ৰতিবিম্ব চাপ'জ এইটো এ বি সেইটো এ ডে এ ডেছ বি ডেছ ঠিক আছে এইটো হৈছে প্ৰতিবিম্বৰ দূৰত্ব যাক আমাৰ ভিৰে খুচোৱা হয় এইটো ফকাছ ফকাছৰ পৰা পিলে দূৰত্বটো কি বুলি কোৱা হয় ফকাছ দৈৰ্ঘ্য বুলি কোৱা হয় ফকাছ যাক আমাৰ স্মল এফেৰে খুচোৱা হয় ঠিক আছে ইয়াতো চি চিৰ পৰা ইয়ালৈ দূৰত্বটো কি হয় ভাজ ব্যাসাৰ্ধ ফাৰ্ষ্ট ব্যাসাৰ্থ যদি অলৰেডি পঢ়িছোঁ ব্যাসাৰ্থ যাক আৰে ব্যাসাৰ্থ এতিয়া এই যোনটো ভাজ ব্যাসাৰ্থটো এই ফকাছ যোগৰ সদায় আধা হয় মনত ৰাখিব এফ ইকুৱেল টু সদায় আৰ বাই মানে আৰ ইকুৱেল টু টুৱাইচ অফ সেইটো হোৱা নাছিলে পূৰণ হৈ গ'ল টুৱাইচ মানে ভাজ ব্যাসাৰ্ধ ফকাছৰ সদায় কি হয়
যদি ইয়ালৈকে জানিছা তেতিয়াহ'লে আমি ইয়াৰ পাছত নেক্সট ক্লাছত অৱতল দাপোনৰ বিষয়ে পঢ়িম, সেইটো মেবি থাৰ্ড লেকচাৰ হ'ব। তেতিয়ালৈকে ভালদৰে এইখিনি নোট কৰা, পঢ়ি থাকা আৰু নেক্সট ক্লাছত লগ পাম। বাই বাই।